সমাজতন্ত্র বাদ হলে কি লাভ? সমাজতন্ত্র বাদ হলে রাইজর হাতত সরকার, কারখানা আর বিজ্ঞান আহিব। যি ধনীয়ে দুখিয়াক কষ্ট দি মারে, সেই ধনীক রাইজে নিজের সরকারের সহায় লই নিজের পঞ্চায়েত রাইজর পৰা নোহোৱা করব। কারখানাবুরক ধনীর হাতর পৰা কাহি লৈ কারখানার সহায় লৈ রাইজে কম সময়ত বেশি মাটির পৰা উৎপাদন করব। তার ফলত সুখেরে পিন্ধি আনন্দরে খাই শান্তিরে থাকিব পারিব। ভালকৈ মানুহৰ দৰে ভাবিবলৈ সময় আজৰি পাব। ধনতন্ত্রবাদ আইনৰ সহায় লৈ হাজাৰজনৰ লৰা ছোৱালীৰ মুখৰ ভাত কাহি আনি এজনৰ লৰা ছোৱালীৰ মুখৰ ভাত ভৰোৱা। হাজাৰজনৰ লৰা ছোৱালীৰ গাৰ কাপোৰ কানি খহাই এজনৰ লৰা ছোৱালীক পিন্ধোৱা। হাজাৰজনৰ ঘৰ বাৰী ভাঙি এজনৰ ঘৰ বাৰী সজোৱা। হাজাৰজনৰ আলিৰ সীমা ঠেলি নিজৰ সম্পত্তি বহোৱা। হাজাৰজনক ফাঁকি দি নিজৰ ধন বেছি কৰা। বেছি ধনেৰে কাৰখানা পাতি কম দৰমহাতে কুলি কুলিয়নী খটোৱা। কারখানাত বনোৱা বস্তু বেছি দামত বিক্ৰী কৰি বহু লাভ পোৱা। এইবোৰ কৰা কায়দা কৌশলৰ নীতি ধনতন্ত্রবাদ বোলে। ধনীৰ হাততে সরকার, পুলিশ, মিলিটারী, আইন, আদালত, বজাৰ, কল কারখানা আৰু সমাজ থাকে। সমাজতন্ত্রবাদ সমাজ বুলি ক'লে খেতিয়ক আৰু বনোৱাৰ সমাজকে আসল সমাজ বুলিব পাৰি। যিজনে হাল বাই খেতি কৰে তাক খেতিয়ক বোলে। যিজনে কারখানাত কাম বা বন কৰে তাক বনোৱা বোলে। এই খেতিয়ক আৰু বনুৱাই সমাজক বচাই ৰাখিছে। আচলতে সিহঁতেই সমাজৰ ৰাজহাড়। বনুৱাই কুলি হৈ তেল, নিমখ, সূতা, কাপোৰ, ৰেল, মটৰ, উৰাজাহাজ, অস্ত্ৰ সকলো ৰাইজক যোগাৰ কৰি দিয়ে। বনুৱাই কমাৰ হৈ দা, কুঠাৰ, কোৰ, নাঙলৰ ফাল আদি ৰাইজক কৰি দিয়ে। খেতিয়কে সেইবোৰ দা, কুঠাৰ আদি লৈ ঘৰ বাৰী সাজে। সমাজক খেতি কৰি ধান আদি বস্তু যোগায়। সিহঁতে সমাজক জীয়াই ৰাখে। অথচ সিহঁতেই খেতিয়ক বনুৱাই আজি ধনীৰ কায়দাত খাবলৈ নাপায়। সিহঁতৰ হাতত চৰকাৰ, কাৰখানা, বিজ্ঞান নাহিলে খেতিয়ক বনুৱাৰ সুখ শান্তি হ'ব নোৱাৰে। গতিকে যেতিয়ালৈকে দুখীয়া জাতিয়ে সমাজৰ হাতত চৰকাৰ, কাৰখানা আৰু বিজ্ঞান নানে তেতিয়ালৈকে সমাজৰ দুখ নুবুজে। কাৰণ খেতিয়ক বনুৱা দুখীয়া ৰাইজক লৈহে আজিৰ সমাজ। রাইজর হাতর মুঠির সরকার, কল কারখানা আর বিজ্ঞান আহিলেহে সমাজতন্ত্রবাদ হব। সমাজতন্ত্রবাদেই কৃষক বনোৱা পঞ্চায়েত বোলে। ট্রাইবেল হৈছে ইংরাজি শব্দ। ট্রাইব শব্দরে ই বিশেষণ। ট্রাইবর অর্থ হৈছে এ ডমিনেট রেস, অর্থাৎ এটা শাসক জাতি, যি জাতিয়ে এসময়ত ইতিহাসৰ ঠাই পাইছিল, যি জাতিয়ে আজিও এই কুড়ি শতিকাত আদিম কৃষ্টি, সংস্কৃতি, সভ্যতা ত্যাগ কৰিব পৰা নাই, যি জাতিৰ ওপৰত আজিও কুড়ি শতিকাৰ সভ্যতাই চাপ বহুৱাব পৰা নাই, যি জাতিয়ে কুড়ি শতিকাৰ সভ্যতাৰ লগত তাল মিলাব নোৱাৰি আজিও অনুন্নত হৈ আছে, সেই জাতিয়েই ট্ৰাইব বা আদিবাসী। অসমীয়া ট্ৰাইবেল জাতিক উপজাতি বোলে। স্বাধীনতাৰ পিছত ট্ৰাইবেল জাতিৰ নাম জনজাতিও হৈছে। 1935 চনৰ পিছৰ পৰা অসমত বড়ো, ৰাভা, মিৰি, মিকিৰ, লালুং, দেউৰী, গাৰো, খামতি, ডিমাচা, সোণোৱাল, ঠেঙাল, নগা, খাচীয়া, লুচাই, কুকি, টিপ্ৰা এই জাতিবোৰৰ সমষ্টিক ট্ৰাইবেল জাতি বোলা হয়। ধনতন্ত্ৰবাদৰ এটা ঘাই অংশ হৈছে জাতীয়তাবাদ। জাতীয়তাবাদৰ মূল মন্ত্ৰ হৈছে এক দেশ, এক জাতি, এক প্ৰাণ। যেতিয়া ভাৰতবৰ্ষৰ কংগ্ৰেছৰ জাতীয় আন্দোলনত এক দেশ, এক প্ৰাণ, এক জাতি মন্ত্ৰ লৈ বন্দে মাতৰম ধ্বনি উচ্চাৰণ কৰি ভাৰতবৰ্ষৰ ভাৰতীয়সকলে জাগি উঠিল, ভাৰতৰ এনে জাগ্ৰত ধৰ্ম নিৰ্বিশেষ জাতীয়তাবাদক দেখি ব্ৰিটিছ সিংহাসন কঁপি উঠিল। ইংৰাজৰ কূটনৈতিক, ৰাজনৈতিক পুৰুষসকলে নিজৰ সাম্ৰাজ্যৰ এটা বিৰাট অংশৰূপী ভাৰতবৰ্ষক ৰক্ষা কৰিবলৈ উঠি পৰি লাগিল। বিবুদ্ধি নিৰূপায় হৈ তেওঁলোকে ধনতান্ত্ৰিক, কূটনৈতিক, ৰাজনৈতিক পণ্ডিত প্ৰফেচাৰ কুপলেণ্ডৰ আশ্ৰয় লয়। এই কুপলেণ্ড নীতি আছিল ভাগ কৰি শাসন চলোৱা। এনে নীতি মন্ত্ৰ পাই ইংৰাজ শাসকসকলে চেলু পালে। ইংৰাজৰ প্ৰধানমন্ত্ৰী তেতিয়া আছিল ৰামজে মেকডনাল্ড চাহাব। তেওঁ তেতিয়া পাৰ্লিয়ামেণ্টৰ সদস্য ছাৰ জন ছাইমন নামে এজনৰ লগত কিছুমান মানুহক দি ছাইমন কমিছন নাম দি ভাৰতলৈ পঠালে। ভাৰতবৰ্ষলৈ ছাইমন কমিছন অহাৰ লগে লগে দেশৰ মানুহে এই কমিছন বৰ্জন কৰিবলৈ হুলস্থুল লগালে। ইংৰাজৰ চতুৰ শাসকসকলে হিন্দুৰ অধীনত যিসকল অনুন্নত সম্প্ৰদায় আছিল সেইসকলক আৰু মুছলমানসকলক সুবিধাৰ লোক দেখুৱাই উচতালে। অসমতো ছাইমন কমিছন আহিল।
ইংৰাজসকলে লোভ দেখুৱাই বড়ো কছাৰী ৰাভা আদি আদিম জাতিৰ মুছলমানৰ পৰা পিছপৰা হিন্দুসকলৰ নেতা কিছুমানক বুটলি লৈ তেওঁলোকৰ দ্বাৰাই অসমৰ ঠায়ে ঠায়ে চাইমন কমিশ্যনক সম্বৰ্ধনা জনাবলৈ ব্যৱস্থা কৰিলে। চাইমন কমিশ্যনে বিলাতত ফিৰি গৈ ৰিপৰ্ট দাখিল কৰিলে। বিলাতত তিনিবাৰ গোল টেবুল বৈঠক বহিল। সাম্প্ৰদায়িক দানৱ জল্পনা কল্পনা চলিল। গান্ধীৰ অন্নখনৰ ফলত পুনা চুক্তি হ'ল। শেষত 1935 চনত ভাৰত শাসন আইন ভাৰতত বহালে। সেই অনুসৰি ভাৰতৰ ৰাজনৈতিক ক্ষেত্ৰত এটা বেলেগ পৰিৱৰ্তন হ'ল। অসমতো তেনে হ'ল। ৰাভা বড়ো কছাৰী লালুং মিৰি মিকিৰ দেউৰী ঠেঙাল সোণোৱাল গাৰো নগা খামতি লুচাই ডিমাচা কুকি টিপ্ৰা আদি ট্ৰাইবেল জাতিৰ নামে বেলেগ হ'ল। নাথ যোগী কৈৱৰ্ত হাৰি হীৰা ডুম নমুসূদ্ৰ আদি তপচিলভুক্ত হ'ল। বৰ্ণ হিন্দু আৰু মুছলমান এই দুই ঘাই জাতি হ'ল। অসমৰ জাতীয়তাবাদ ভাগি ছিগি গ'ল। অসমীয়া জাতি দুৰ্বল হৈ পৰিল। এই ট্ৰাইবেল জাতিৰ ব্ৰিটিছ ধনতন্ত্ৰবাদী সাম্ৰাজ্যবাদৰ গৰ্ভতে জন্ম। গতিকে ট্ৰাইবেল জাতিৰ দ্বাৰা নিজতকৈ ধনতন্ত্ৰবাদ নাইবা সাম্ৰাজ্যবাদৰ স্বাৰ্থহে বেছি ৰক্ষা হয়। এই ট্ৰাইবেল জাতিৰ কল্যাণ সাধিবলৈ ট্ৰাইবেল সংঘৰ জন্ম হয়। আজি 16 বছৰ হ'ল। ট্ৰাইবেল সংঘই দুখীয়া পিছপৰা ট্ৰাইবেল জাতিৰ বিশেষ একো কল্যাণ সাধিবলৈ অপাৰগ হ'ল। কাৰণ আজি ট্ৰাইবেল সংঘৰ নেতাসকলে ট্ৰাইবেল হালোৱা সজোৱা বনোৱা দুখীয়া ৰাইজক নানা ৰকমে সুখ শান্তি আৰু মুক্তিৰ আশা দেখুৱাই নিজৰ ফালে টানি আনি নিজৰে নেতৃত্ব ট্ৰাইবেল ৰাইজৰ ওপৰত প্ৰতিষ্ঠিত কৰে আৰু নিজৰ দৃঢ় নেতৃত্বৰ গুণত ধনীক ৰক্ষা কৰা গৰীবক মৰা ধনীক শ্ৰেণীৰ আইনৰ পেৰা যন্ত্ৰত ট্ৰাইবেল দুখীয়া ৰাইজৰ ঠেলি হেঁচি চেপে পেৰে। কাৰণ আন আন দলৰ দৰে যেনে কংগ্ৰেছ মুছলিম লীগ ছ'চিয়েলিষ্ট পাৰ্টি ফৰৱাৰ্ড ব্লক আদিৰ দৰে ট্ৰাইবেল লীগ বা সংঘয়ো এই পেৰা হেঁচা চেপা আইন যন্ত্ৰটোক মানে। তদুপৰি বিশেষকৈ মন কৰিবলগীয়া যে ধনতন্ত্ৰবাদ তথা সাম্ৰাজ্যবাদক ৰক্ষা কৰিবৰ কাৰণেহে ট্ৰাইবেল জাতিৰ জন্ম। এই ট্ৰাইবেল জাতিৰ পৰাই ট্ৰাইবেল সংঘৰ জন্ম। ট্ৰাইবেল সংঘৰ দ্বাৰা দুখীয়া অনুন্নত ট্ৰাইবেল জাতিৰ কেতিয়াও কল্যাণ বা মংগল হ'ব নোৱাৰে, বৰং ধনী শ্ৰেণীৰহে স্বাৰ্থ আৰু মংগল হ'ব পাৰে। সেইকাৰণে ইমান সাধু আৰু সুপুৰুষ যিজন ৰূপনাথ ব্ৰহ্ম, তেওঁৰ নিচিনা মানুহেও আজি ইমান দীঘলীয়া জীৱন মন্ত্ৰীৰ গাদীত বহিও কিয় আজি ট্ৰাইবেল জাতিৰ কল্যাণ সাধিব পৰা নাই? নিজৰ গাঁও ওৱাবাৰী, য'ত আজিও মানুহে এসাঁজ খাব পায় এসাঁজ খাব নাপায়। নিজৰ গাঁৱৰে ব্ৰহ্ম ডাঙৰীয়াই কল্যাণ সাধিব পৰা নাই, গাঁৱৰ সুখ শান্তি আনিব পৰা নাই। অসমত 30 লাখ ট্ৰাইবেলৰ সুখ শান্তি কল্যাণ তেওঁ সাধিব কেনেকৈ? তেওঁ কোনোমতেই ট্ৰাইবেলৰ ভাল কৰিব নোৱাৰে, কাৰণ তেওঁ আইনক মানে। সেই আইনেই তেল পেৰা যন্ত্ৰ। যেতিয়ালৈকে সেই ধনীৰ পেৰা যন্ত্ৰ আইনক ভাঙিব নোৱাৰি, তেতিয়ালৈকে ট্ৰাইবেল ৰাইজৰ সুখ শান্তি আৰু স্বাধীনতা হ'ব নোৱাৰে। সেই ধনীৰ আইন যন্ত্ৰটো ভাঙিবলৈ বিপ্লৱৰ দৰকাৰ। সেই বিপ্লৱে ধনতন্ত্ৰবাদক ধ্বংস কৰিব, আইন যন্ত্ৰ ভাঙি পেলাব, সমাজতন্ত্ৰবাদ প্ৰতিষ্ঠা কৰিব, ৰাইজে ৰজা জ্ঞাতিয়েই গংগাৰ সোঁত বোৱাব, কৃষক বনোৱা পঞ্চায়ত ৰাজৰ স্বৰ্গ পাতিব। এয়াই সমাজতান্ত্ৰিক বিপ্লৱ।